বুম বুম ভোলে বাবা ভাংখিনি খনি থোৱা আছে নহয় লৈ আছো লৈ এই বাবু তই না শুনিছানে বম ভুলানা কই গোটেইখন দুই হাল ধুৱাই মই বুই মানুহজনে কামখিনি কেনেকে কৰো বাৰু এইবোৰ গোটেই বেৰ ঘৰ লেতেৰা হ'ব বাদ দিয়ক হ'ব হেও শিৱৰাত্ৰি দিনা সেই পূজা ভাগ নকৰিলে সেইজনে অপৰাধ নধৰিব জানো হে আগৰ পৰা কৈ অহা এইবোৰ সেই যোৱাবাৰ যে সেই দুটাকে ল'ৰা আহি মুতিলে বিচনাত এসোপা খাই মোৰ কাম নেবাঢ়ে এইবাৰ নিদো সেইকেইটা তুমি চাই থাকিবা ওলাবহি সেইকেইটা বুজিছা নাহিলে হ'ল যোৱা বছৰ খাই সেইকেইটা তেল পাই থৈছে নহয় মুতিলে সেইটো হয় হ'লেও ওলাবহি এইবোৰ চব আপোনাৰ পৰাই হ'বলৈ পাইছে মোৰ পৰা হ'বলৈ পাইছে এতিয়া মই কি কৰো এতিয়া মই মোৰতো নিয়মটো মই পালন কৰিবই লাগিব সোনকালে খাই বৈ আজৰি কৰি চব চফা কৰি থৈ দিয়ক তেতিয়া সিহঁতি নাহে কৃষ্ণ নাহিলে হ'ল আজি সিহঁতি দুটা মই অলপ কষ্ট আপুনি ক'ত থৈছে নিজে আনি লওক মই এইবোৰ কৈ থাকিব নোৱাৰো দেই মন্দিৰলৈ গলো 3টা লাডু খালো জহনীয়া বেপাৰীটো চাহপাত দিয়ে বনালে নে এইবাৰ ভাং দিয়ে বনালে বোলে নিচা ধৰিব এতিয়ালৈকে অকমানো একোৱে হোৱা নাই কেওকণ দাই দীঘলে পাকটো মাৰো নেকি জানো গোটাও বনাইছে চাগে পুৰা দাদা তই মন্দিৰৰ পৰা আহিলো ভাইটি কলৈ গৈছিল তই এনে এপাক ওলাই গৈছিলো আজি তোক মায়ে ওলাই যাব নাই আকৌ দেই ভাং চাং খাবলৈ নাযাও মন্দিৰৰ পৰা আহিলো বুজিছ এতিয়া নাযাও ঘৰতে শুম ভাতকেইটা খাই নাযাও এই যোৱাবাৰ কেকন ডাৰ্টি গলে গৈ এই ভাং খাই কি হৈছিলে তোৰ মনত পৰা নাই আহি পিনি সেই বিচনাত মুতিলি কি বমি কৰি থৈ আহিছ লোকৰ ঘৰত তই একেখিনি কথাকে ৰখি নাথাকিবিচোন মনত পৰিলে তই কিবা কিবি তই খালি ওলাই যাবি যা এই সুবিধাতে পাক এটা মৰাই ভাল হ'ব আমাৰ এই জহনীকেইটাৰ পৰা ক'বলৈ যাবও নেপাওঁ নহয় মাফলাখন কি কোন আহিছে সোনকালে সামৰি পেলাওক আপুনি শিৱ পূজাৰ দিনাখন খালে একদম ৰঙা ফুট লৈ আহিলে মন্দিৰলৈ ৰাতিপুৱা এপাক গলো বুজিছ 3টা লাডু খালো নিচা চিচা ধৰা নাই ফটকে তোলে মনত পৰিলে গোটা দোকানৰ পৰা কিনি খালি এইবাৰ ভেজাল পিঠাগুৰি মিঠৈ চাহপাতা দিয়ে নহয় পিঠাগুৰি মিঠৈ অকমান বনাইছো বেছি নহয় এসোপা খাবলৈ নাপাওঁ পাকটো উঠা নাই ভালকে হ'ব ভালকে পাকটো উঠা নাই অকমান টেষ্ট কৰি চাওঁ দে বাতি তত পাচোন দিম নহয় অকমান যোৱা বছৰ আগতে আকৌ সেই ধাৰিয়ে পাতে হাগিব লাগিলে নেপেলাবিচোন ৰাতিপুৱা ঘৰত সেই ভাইটিটোৱে সেইবোৰ বকিছা বোলে তই কেওকণ দাই দীঘল নাযাবি বিচনাত মুত এইবোৰ কথা পাতে যোৱা বছৰ মই তহঁতৰ ঘৰ পালে সেই দুদিনমান যাবই নোৱাৰিলো মাৰে ৰেকৰেককে ধৰে নহয় আমাৰ এইটোক বোলে আপুনি বোলে খুৱাই পঠালে সেই বোলো মই নাই খোৱা লোৱা মোৰ সিমান অভ্যাস নাই হলেও এই ভগৱন্ত কব বুলি ধৰি লৈছো মাৰিবি জানো তহঁতক দিবলৈ ভয়ো লাগে আকৌ বেছি হব তই শিকি থৈছ চাহ বাৰু অকমান জয় শিৱ বাবা জয় বম বম ভোলা নহব
এই দে এয়া অকমান খা দেই অকমান খা অকমান। ঘৰত নকবি আকৌ দেখিছ টেষ্ট কৰি চাওঁ অকমান দে তহঁতৰ বুঢ়ীজনী নাই নি বুঢ়ীজনী বৰ কিবা ৰেকাই থকা শুনিছিলো এইবোৰ দেখিবই নোৱাৰে দেচোন দে অকমান খাই চাওঁ একোনকে খা দেই তই যাবিগে দাইটি বুঢ়ীজনী বিচাৰিলে নাই চাওঁ দে বুজিছ দাইটি এইফালে থ এইফালে থ এইফালে থ এই থওঁ বাৰু দেখিবি আকৌ হিচাপত খাবি জমনিটো ওলাবহি পায় ঠিক নাই কোন ভাইটিটো মোক বিচাৰি ওলাবহি পায় দাইটি তই বনাইছ মই কৈছো ন তই বনাইছ বুজিছ ইছ ভাল হৈছে ন হ'ব আৰু দেই তই বনাইছ এই কি হব দেচোন আৰম্ভ কৰিছো তই কেলে এনেকুৱানো মোক তই ইমান মৰ কেকেলোৱা হলি এই ৰ তহঁতি এতিয়া সৰু হৈ আছ তহঁতক মই হিচাপ মতে দিবই নালাগে খাবলৈ দাদি বৰ বঢ়িয়া হৈছে অকমান ল'ব দে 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 দেখিবি হিচাপত খাবি দেই হিচাপত খাবি এতিয়া ভগৱন্তৰ বস্তু বুলিহে দিছো এয়াও এটা নেমাৰিলে মনটো ভাল নালাগে নহয় মাজে সময় খাই থাকো খাও নি তই এই ভলুকা কেতিয়াবা ওলাই আহি গধূলি সময়ত আহিবি ই ভলুকা নাই এই তাহাঁতৰ ঘৰলৈ গৈছিলো বুজিছ মানুহে নধৰা হৈছে বাৰান্দাত জমনিটো ইমান খাই সি আকৌ অকমান শকতকে পাতে সেই ভাগি মই আকৌ শক্তি চাই ভক্তি নহয় জানো এনেকুৱা হয় মোৰ ভাগো শক্তি চাই ভক্তি ন ভক্তি চাই শক্তি নাই কি কলি তই শক্তি চাই ভক্তি বোলো শক্তি চাই ভক্তি বোলো দাদি দে আকৌ নিদিয় নি মোক তই যা দেই তই যা তই নেখেদিবিচোন দে তহঁতৰ কথা শুম তহঁতৰ কথাই খাম তহঁতৰ ঘৰ লৰাহে মই ঐ ল'ৰা মাক কেনেকৈ ক'লা এই নেমাতিবি বুঢ়ীক নেমাতিবি বুজিছ অকমান লওঁ দেই মোক মাৰ গালিবোৰ নোখোৱাবি দাদি তই মোক নিজৰ ল'ৰা বুলি নেভাব নি বাৰু তই কেলেনো নেভাবো তই যদি মোক নিজৰ ল'ৰা বুলি ভাব তই এই গোটাকণ দিয়াতনো তই কেলে মোৰ একাল কৰিছ দাদি এই ৰতন বৰা জীয়েকক বুজিছ মই বৰ ভাল পাইছিলো নহয় জানো নাই তই ভাল পাইছো মই বৰ ভাল পাইছো শুনিছ না সেই টেঙা যে টেঙা ৰ আমাৰ বুঢ়ীয়ে এইবোৰ আপডাল কৰাত ভাল ভাই এই নাই বেছি নাই খোৱা নকৈছিল নাই কোন কি হৈছে মই বুজিছ মই ৰত্নত জীয়েকক বৰ ভাল পাওঁ মায়ে ওলাই আহিব বৰ ভাল কি খালি তই সঁচা কথা কচোন কি খালি সঁচা কথা ক গাখীৰ খাবি নাখাওঁ গাখীৰ অকমান খাইছিলো গাখীৰ অকমান মই আকৌ সেই মহজনী খিয়াও নহয় এই মহৰ হেৰি অকমান দিছিলো মহৰ গাখীৰ মই ভাল পাওঁ এইটো তহঁতৰ সৰুটো লোৱা নি এইটো কেতিয়াবা হেৰি হয় আকৌ মোৰ ঘূৰাই নহয় মোৰ ঘূৰণি ধৰিব পাৰে গাখীৰ মহৰ গাখীৰ বৰ চোকানো তেলেতীয়া বস্তু নহয় জানো অকমান দিবিচোন ইয়াকো অকমান দিলে তই খাবি মহৰ গাখীৰ ভাল পাওঁ তহঁতৰ ঘৰ মহ আমাৰ ঘৰত কেতিয়া মহ আছে কি কওঁ হয় দে ইয়াকো অকমান দে দিওঁ ডাঙৰজনী ছোৱালী বৰ গালি পায় দেই বৰ গালি পায় আজি শিৱ পূজা ভাগ নহয় জানো সেই ঘোটা অকমান বনাইছিলো তই খাব পাৰিবি এই নাই মই নাখাওঁ গাখীৰ আছে দেই গাখীৰ দিয়ক এইবোৰ ঘোটা চোটা নাখাওঁ তহঁতক অকণ অকণ লাভক মই দিবই নাই হলেও এই শিৱ পূজা যে অকমান খা বুজিছ অকমান খাই চাব কি খালি সঁচা কথা কৈছো ইমান মই খালো তই সেইটো কথা বাদ দে এইকণকে খা দেই পাই
অ পাই মই শিৱ কি আছিলে কি কৈছে দেখিছো ভাইটি তই কাৰ ঘৰ ল'ৰা আছিলি খাই ভাল লাগিল এইটো তোৰ সেই সৰু ভাইটো নহয় জানো মোৰ ভাইটি ভাইটি তই কেতিয়া খালে তই কেতিয়া আহিলি ভাইটি কালি অহা মই মোক মায়ে বিয়া পাতিবলৈ কৈছে বুজিছ ৰত্ন জীয়েকক দিয়া নাই মোৰ একে বুজিছ মই বিয়েনৰ জীয়েকক ভাল পালো কথাটো গম পাই কালি ৰাতি মায়ে এনেকুৱা মাৰিলে মোক মাক কোনে মাৰিলে সেইটো নাজানো মই মাক কোনে মাৰিলে মাথা চন্দাই গৈছে দাদি ভাত কেইটামান হ'ব নি তহঁতৰ ভোক লাগিছে বুজিছ বেছি হ'ল বুজিছো দাদি দে দাদাকে মুখে অকমান বাগৰ এটা মাৰোগে দেই মই ৰত্নান জীয়েকক দাদি ভাত কেইটামান দাদি ভাত কেইটামান দে ভাইটি যাওঁ খাব ক'ল না আমি কাৰ ঘৰত আছো খুই দৌ সিহঁতৰ ডাঙৰজনী জীয়েকৰ নাম কি আছিলে পটলি নে কি আছিলে গালি পাই তই মাক কোনে মাৰিলে কলি তই মাক মাৰিব কোনে মাৰিলে এখন আমাৰ ঘৰত বিয়া আছে নি বাৰু মই কিন্তু ৰতন বৰা জীয়েকক মই বৰ ধুনীয়া দেখো